নমস্কাৰ প্ৰাগজ্যোতিষখন এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। পশ্চিমবংগত এটা হিন্দু পৰিয়ালক অতি নিৰ্মমভাৱে নিঃশংসভাৱে হত্যা কৰাৰ পাছতে এতিয়া আজি উত্তাল হৈ পৰিল হোজাই জিলাৰ উপায়ুক্তৰ কাৰ্যালয় আৰু উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় হোজাই জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ত। আৰু পশ্চিমবংগৰ এটা হিন্দু পৰিয়ালক নিৰ্মমভাৱে হত্যাক লৈ সৃষ্টি হয় এই উত্তেজনাময় পৰিস্থিতিৰ। আৰু পশ্চিমবংগৰ চৰকাৰে এতিয়াও হাতত লোৱা নাই কোনো আইনী ব্যৱস্থা। আৰু ইয়াৰ পাছতে হিন্দুৰ ওপৰত চলোৱা নিৰ্যাতন বন্ধৰ দাবীত প্ৰতিবাদত নামিল বজৰং দল আৰু হোজাই জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ৰ সৃষ্টি কৰিলে উত্তপ্ত পৰিস্থিতিৰ। আৰু আমি জনাইছোঁ পশ্চিমবংগৰ এটা হিন্দু পৰিয়ালক কেইটামান দিন পূৰ্বে নিৰ্মমভাৱে অতি নিৰ্মমভাৱে নৃশংসভাৱে হত্যা কৰা হৈছিল। আৰু ইয়াৰ পাছতে বৰ্তমানলৈকে পশ্চিমবংগ চৰকাৰে কোনো ব্যৱস্থা হাতত নোলোৱাত এতিয়া বজৰং দলে প্ৰতিবাদ সাব্যস্ত কৰিছে বিভিন্ন প্ৰান্তত। আৰু হোজাই জিলাত এনেধৰণে বজৰং দলৰ কৰ্মীসকল ওলাই আহি উপায়ুক্তৰ কাৰ্যালয়ত প্ৰতিবাদ সাব্যস্ত কৰে আৰু উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। আমি দেখুৱাইছোঁ এইসমূহ দৃশ্যাংশ। আৰু উপায়ুক্তৰ কাৰ্যালয়ত এনেধৰণে বজৰং দলৰ কৰ্মীসকলে আহি প্ৰতিবাদ সাব্যস্ত কৰে আৰু সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ। ডি চি অফিচৰ ভিতৰত সোমাইছিলোঁ। আমিতো ইয়াতে থিয় হৈছিলোঁ গেটত। আমি প্ৰায় এক ঘণ্টা ধৰি গেটত থিয় হৈছোঁ। তো তেওঁলোকে মানুহ পঠাইছিল। তো তেতিয়া আমাৰ দেৰি দেখি তেওঁ মানুহজন গুচি গ'ল। গুচি যোৱাৰ পিছত আমি বহুত টাইম ধৰি ৱেইট কৰি আছোঁ, তেওঁ আহিব আকৌ। পিছত তেওঁ অহা নাই। তেওঁ ভাবিছে আৰু দেৰি কৰিম, কিন্তু এইটো তেওঁৰ ভাবাটো উচিত হোৱা নাই। তেওঁ একচুৱেলি মেমৰিয়ামটোৰ কাৰণে গেটতে থিয় হৈ থাকিব লাগিছিল, কিন্তু তেওঁ থিয় হৈ থকা নাই। তাৰপিছতে ৰাইজ অলপ আক্ৰোশ হ'ল, ইয়াৰ দিবলৈ গ'লোঁ। তো ডি চি ছাৰ কিবা ইণ্টাৰভিউ লৈ আছে। আমি কৈছোঁ ইণ্টাৰভিউ ল'লে নহ'ব, আপুনি মেমৰিয়ামটো ল'ব লাগে। তেতিয়া যি মেজিষ্ট্ৰেটক দিছিল, এই মেজিষ্ট্ৰেট আহিছে, আমি তাত দাঁত দিয়া নাই। আমি যে আপোনাক দিছিল গেইটত লোৱাৰ কাৰণে, আপুনি গেইটত যেতিয়া লোৱা নাই, আমি যেতিয়া ডি চি বি অফিচৰ ভিতৰত সোমাই গৈছোঁ, তেতিয়া আমি ডি চিৰ হাততে দিম। তাতে এজন তেওঁ মানে কৈছে যে আপুনি চৰকাৰী অফিচত সোমাইছে, আৰে ইয়াত যিমানবোৰ মানুহ আহিছে তেওঁতো অশিক্ষিত মানুহ নহয়, এইটো চৰকাৰী অফিচ বুলি আমি গম পাওঁ, এইটো ডি চি অফিচ আছে। আমি চবেই কৈ আছোঁ যে তোমালোক এতিয়া চাইলেণ্ট থাকা। আমি কোৱাৰ পিছতে তেওঁ অলপ আহি মাত পৰি আৰু সেই আমি মন্তব্য আগবঢ়ালোঁ। আৰু হোজাই জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ত এনেধৰণে সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি। আৰু পশ্চিমবংগৰ এটা হিন্দু পৰিয়ালক নিৰ্মমভাৱে হত্যাৰ বিপৰীতে সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি। আৰু সম্পূৰ্ণৰূপে এটা পৰিয়ালক ধ্বংস কৰাৰ পিছতো পশ্চিমবংগৰ চৰকাৰে কোনো ব্যৱস্থা হাত নোলোৱাৰ পিছতে এনেধৰণে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। আৰু বজৰং দলৰ সদস্যসকলে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে আৰু প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে হোজাই জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ত। আৰু হিন্দুৰ ওপৰত চলোৱা নিৰ্যাতন বন্ধ কৰাৰ লগতে হোজাই জিলাৰ হিন্দু সমৰ্থক আৰু বজৰং দলৰ সদস্যসকলে জিলাভিত্তিক প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে আৰু জিলা উপায়ুক্তৰ কাৰ্যালয়ত তীব্ৰ উত্তেজনাময় পৰিৱেশৰ সৃষ্টি হয়।